নমস্কাৰ, মই বিষ্ণুপ্ৰিয়াই আপোনালোকক স্বাগতম জনাইছোঁ ডাকঘৰৰ মজিয়ালৈ। আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম দ্ৰৌপদী। কবি তুষপ্ৰভা কলিতা। পৃথিৱীয়ে জানে মই ৰাজকন্যা ৰাজৰাণী, গৌৰবিনী কৃষ্ণা যজ্ঞখেনী। কোনেও নাজানে হাই মই এক নাৰী অভাগিনী। মই অতি সাধাৰণ নিয়তিৰ ক্ৰিয়নক সমাজৰ নিয়মৰ দাসী। কুৰু কুলবধূ যত কুন্তী মাদ্ৰী অম্বালিকা অম্বিকাৰ দল, মই তাত এটি মাথো ক্ষুদ্ৰ সংযোজন। যৌৱনৰ প্ৰথম পুৱাত উৎপলৰ বৰণ মালাত যাৰ বাবে গাঁঠিছিলোঁ হৃদয়ৰ সঞ্চিত আবেগ, স্বামী গৃহ প্ৰৱেশৰ পৰম ক্ষণত সেই প্ৰিয় ফাল্গুনীৰ ভীৰুতা ক্লীবতা দেখি ঘৃণাৰ বিস্ময়ত আবেগ বিহ্বলা নৱবধূ থৰে থৰে কঁপিছিলোঁ মাথো। পাণ্ডুপুত্ৰে মাতৃবাক্য কৰিলে পালন, জড় পদাৰ্থৰ দৰে কৰি ব্যৱহাৰ সমানে ভগাই ল'লে মোৰ স্বামিত্বৰ অধিকাৰ। কোনেও নাচালে ভাবি মোৰো যে থাকিব পাৰে এখনি হৃদয় এটি মন, এয়া মাথো আৰম্ভণ। ধৰ্মপুত্ৰ ধৰ্ম যুধিষ্ঠিৰে যিদিনা ৰাখিলে মোক পণ, ৰাজনীতি কলুষিত ঘৃণিত পাহাৰ, সেইদিনা মিলি গ'ল মাটিৰ লগত মোৰ নাৰীত্বৰ সতীত্বৰ যত অহংকাৰ। সেইদিনা ভালদৰে বুজি পালোঁ মই দাস দাসী ধন ৰত্ন আৰু ঐশ্বৰ্যৰ দৰে মই মাথো অতিৰিক্ত এপদ সম্পদ, মদ মত্ত জুৱাৰী স্বামীৰ। হাই মই যেন কেৱল শৰীৰ। তথাপিতো ভাগ্যক ধিয়াই সুখে দুখে বনে ৰণে বিপদে সম্পদে সংগ দিলোঁ, সেৱা দিলোঁ বিশ্বস্যতা। 5 পাণ্ডৱক দিলোঁ 5টি সন্তান, সিহঁতক দেও মোৰ আৰু একো নাই। পাণ্ডৱৰ আছে অহংকাৰ, জন্মৰ গৌৰৱ আছে আৰু আছে সৰ্বাংগত উজ্জ্বল ভূষণ মৰ্যাদাৰ। সিহঁতেতো নিবিচাৰে নাৰীৰ হৃদয়। দ্ৰৌপদী সুভদ্ৰা চিত্ৰাংগত উলুপিৰ পেলৱ শৰীৰ অৰ্জুনৰ জন্ম অধিকাৰ। হে সূৰ্যানন্দন, স্বয়ম্বৰ সভাত যিদিনা সভাসদ পৰিজন সকলোৱে মিলি উপহাস কৰিছিলোঁ নিসম্বল সুত পুত্ৰ বুলি, প্ৰত্যাখ্যান কৰিছিলোঁ অকপট হৃদয়ৰ প্ৰেমৰ অঞ্জলি। সেইদিনা হ'ল মোৰ বিচাৰৰ ভুলৰ ফুলেৰে বিন্ধা আজীৱন সেয়ে মোৰ ৰক্তাক্ত হৃদয়। আজি আৰু ভয় মোৰ নাই পাবলৈ, জন্ম মোৰ অসাৰ্থক, সমস্ত জীৱন মোৰ আনন্ত নৰক। নালাগে অক্ষয় স্বৰ্গ মৃত্যুৰ পিছত, মুক্ত কণ্ঠে কওঁ আজি মই, তুলনা কেৱল যাৰ দুপৰৰ উজ্জ্বল সূৰ্যত। সঁচা কথা মুগ্ধময় সিজনৰ অপূৰ্ব সূৰ্য। ভয় নাই দাতা কৰ্ণ, নোখোজো তোমাক প্ৰতিদান। মহাকাব্য ৰচয়িতা সত্যৱতী সুতে অখুচি কামনা বুলি ভুল ব্যাখ্যা কৰক যিমান, তুমি তাত নাপাতিবা কাণ। নাৰী যাৰ সংগী নিৰন্তৰ, সেই ক্ষত্ৰিয়ই নুবুজিলে জটাধাৰ জ্ঞান তপস্বীয়ে কি বুজিব নাৰীৰ অন্তৰ। সুত পুত্ৰ
তোমাৰ কাষত মই ৰাখি গ'লোঁ প্ৰেমাঞ্জলি মুগ্ধ হৃদয়ৰ। ধন্যবাদ।